ফ্লিপকাৰ্টৰ এটা প্ৰডাক্ট আহিছে আনবক্সিং কৰি দেখাইছোঁ আপোনালোকৰ আগত তো কি ওলাই চাওঁ আহকচোন এই হেডফোনডাল অৰ্ডাৰ দিছিলোঁ বিশেষকৈ আহি পালেহি তো আনবক্সিং কৰি দেখাইছোঁ বাৰু তো যি কি নহওক ধুনীয়া পেকেজিং কৰি দিছে তেখেতলোকে একেবাৰে ধুনীয়া পেকেজিং আৰু বট কোম্পানীটো এনেই ভাল বট কোম্পানীও দিছোঁ মই বিশেষকৈ ধুনীয়া দিছে লগতে আৰু কি দিছে চাই লওঁ আপোনালোকে চাই লওক যদি কেতিয়াবা অৰ্ডাৰ দিয়ে তেনেকুৱা কি দিছে ইয়াতে গম পাব আপোনালোকে এইডাল ৰাখিছে আৰু ইয়াত নাই একো ইয়াতে কি দি আহিছে চাব পাৰিব আপোনাক ইয়াতে মেনু এখন দি আহিছে অলৰেডি সুন্দৰভাৱে তাৰপিছত ইয়াতে দিছে এখন বট কোম্পানী ইয়াতে কাৰ্ড এখন দি আহিছে ৱাৰেণ্টি কাৰ্ড চাগে তাৰপিছত এখন দি আছে ধুনীয়াকৈ বহুত ধুনীয়া দিছে হেডফোনডাল থেংক ইউ এটা দি আহিছে মোলৈ ধন্যবাদ এটা বহুতখিনি দি আহিছে যিবিলাক সাধাৰণ হেডফোনত ইমানখিনি ডকুমেণ্টছ দি নাহে অলৰেডি আৰু আপোনালোকৰ এইবিলাক কিবা কিবি দি আহিছে আৰু দি আহিছে কিছুমান ষ্টিকাৰ দি আহিছে চব ষ্টিকাৰ দি আহিছে এইটো এটা ষ্টিকাৰ আৰু ইয়াতে বটৰ এটা দি আহিছে লগতে এইখিনি ৰাবাৰখিনি দি আহিছে চাৰ্জাৰ এডাল দিছে আৰু এইটো আপোনালোকৰ ইয়াত আছে আপোনাৰ 10 মিনিট চাৰ্জ কৰিলেও আপোনাৰ 20 ঘণ্টা চলিব গতিকে বহুত এটা সুন্দৰ হয়